দ গল বন্ধুকল যিসকল ছাত ছাত্ৰীয়ে দুহেজাৰ একৈছ বৰ্ষত গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ বি এছ চি বি কমৰ ফাৰ্ষ্ট ইয়াৰ এণ্ড ফিফ ছেমিষ্টাৰ অনলাইনৰ যদি এক্সাম দিব তেওঁলোকৰ বাবে আজি ভিডিঅ'টো খুবেইটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব কাৰণ এইটোত আজি আপোনালোক আলোচনা কৰিম যে আপোনালোকে যি অনলাইনৰ যদি এক্সাম দিব লাগিব সেই অনলাইন এক্সামৰ যি এনচাৰ চিট থাকিব এনচাৰ চিটৰ প্ৰথম যি পেজ থাকিব সেই পেজত আপোনালোকে প্ৰথমৰ পৰাই আপোনালোকে এনচাৰ কৰিব পাৰিব নেকি আৰু আপোনালোকে দহ পেজতকৈ আপোনালোকে বেছি লিখিব পাৰিব নেকি আচলতে এই দুটাৰ প্ৰতি কি কথা গুৱাহাটী ইউনিভাৰ্চিটিৰ নটিফিক জৰিয়তে জনাইছে ত' এইখিনি কথা আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম আপোনালোকৰ যি কনফিউজ হৈ আছে সেইটো ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম তো ভিডিঅ'টো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব তেনেহ'লে আপোনালোকে যি এনচাৰ চিট বনাব লাগিব সেইটো আপোনালোকে হাতেৰে এনেকৈ কাঠ পেঞ্চিলৰে আচপেনেৰে আপোনালোকৰ হৈ যাব আৰু আপোনালোকে গুগলৰ পৰা ডাউনলোড কৰিব পাৰিব কিন্তু ডাউনলোড কৰিলে কেতিয়াবা মাজত এনেকুৱা ৱাটাৰমাৰ্ক মাজত কিবা কিবি ৱাটাৰমাৰ্ক আপোনালোকে ইয়াতে লিখা থাকে চ' সেইটো আপোনালোকে ৰিম'ভ কৰিব লাগিব অথবা মই ডাইৰেক্ট ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংক দি দিছোঁ তাৰপৰা আপোনালোকে ডাইৰেক্টলি এইটো প্ৰিণ্ট আউট কৰি ল'ব পাৰিব আৰু এইটো এনেকৈ দিয়া আছে যেনেকৈহে আপোনালোকে লিখিব লাগিব তেনেকৈ দিয়া আছে ওপৰত চাওক আপোনালোকৰ দুটা বাক্স থাকিব প্ৰথম পেজৰ আৰু তলত আপোনালোকে দুটা বাগজ থাকিব আৰু আপোনালোকে নেক্সট যি আপোনালোকৰ পেজ থাকিব সেইটো তলত এটা বাকচে থাকিব জাষ্ট আপোনাৰ ৰোল নম্বৰটোহে লিখা থাকিব আৰু ইয়াতে যিটো পেপাৰ ক'ড থাকিব সেইটো পেপাৰ ক'ড নাথাকে যে প্ৰথম পেজত সেইটোৱে থাকিব চ' আপোনালোকে পেপাৰ যেতিয়া আপোনালোকে লিখিব সেইটো আপোনালোকে মনত ৰাখিব বা এনেকৈ আপোনালোকে এইটো লিখিব লাগিব তলত যাতে আপোনালোকে পেপাৰ ক'ট আপুনি নিলিখে প্ৰথম পেজতেহে লিখিব লাগিব চ' নেক্সট ইয়াতে প্ৰথম যি কথাটো হ'ল যে ইয়াতে প্ৰথম পেজৰ পৰাই আমি এনচাৰ কৰিব পাৰিম নেকি চ' বন্ধু হ'ল মই আপোনালোকে ইয়াতে ক'ব বিচাৰিছোঁ যে আপোনালোকে ইয়াতে প্ৰথম পেজ আপোনালোকে ইয়াতে লিখিব লিখিব ইয়াতে লিখিব কি কি লিখিব লাগিব মই আগৰ পৰা নিশ্চয় আলোচনা কৰিছোঁ যদি চোৱা নাই আপোনালোকে চাই ল'ব পাৰে আপোনালোকে প্ৰথমতে আপোনালোকে ইয়াৰ পৰা লিখিব লাগিব ইয়াৰ পৰা আপোনালোকে লিখিব পাৰিব কুৱেশ্বিন টু দ্য এন্সাৰ ন আপোনালোকে যেনেকুৱা লিখে পৰীক্ষাত আপোনাৰ তেনেকুৱা আপোনালোকে লিখিব কুৱেশ্যন এন্সাৰ নক বা এক নং প্ৰশ্নৰ উত্তৰ আপোনালোকে যেনেকৈ লিখে এছামিছ ইংলিছ আপুনি তেনেকৈ লিখে আপোনাৰ প্ৰথমৰ পৰাই আপোনালোকে এইটো লিখিব পাৰিব ধৰণৰ আপোনাৰ অসুবিধাৰ সন্মুখীন নহয় আপোনালোকে লিখিব পাৰিব চ' নেক্সট আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে আপুনি দহ পেজতকৈ আপুনি বেছি লিখিব পাৰিব নেকি চব এছ এপিখনত উল্লেখ কৰিছে আপোনালোকে দহ পেজতকৈ কম বা বেছি লিখিব পাৰিব কিন্তু কণ্ডিশ্যন এটাই যে আপোনাৰ পাঁচ এম পিতকৈ কম হ'ব লাগিব বেছি যাতে নহয় যোৱা বছৰত এইটো কথা উল্লেখ কৰিছে দহ পেজতকৈ আপুনি বেছি লিখিব নোৱাৰে চ' বহুতে এইটো কথা ভাবিছে এই বছৰো যে দহ পেজতকৈ বেছি লিখিব নোৱাৰি চ' বন্ধু হ'ল মই আপোনাক ক'ব বিচাৰিছোঁ আপোনালোকে দহ মিনিটকৈ বেছি লাগিব পাৰিব কিন্তু জাষ্ট আপোনালোকে পাঁচ মিনিটকৈ কম হ'লে হৈ যাব আগৰ নিশ্চয় বুজিছে এই দুটা যি কনফিউজ হৈ আছিল আপোনালোকে নিশ্চয় বুজিছে ইয়াৰ বাহিৰে আপোনাৰ যদি কিবা কুৱেশ্যন থাকে যে কিবা মনত আপোনাৰ কনফিউজ থাকে যে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাৰিব নিশ্চয় আপোনাক কমেণ্ট এনচাৰ দিবলৈ চেষ্টা কৰিম তন্ধু হ'ল যদি ভিডিঅ'টোৰ পৰা কোনো উপকৃত হৈছে তেনেহ'লে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ যদি বেলাইকন সিহঁতে প্ৰেছ কৰিব পৰৱৰ্তী এনেকুৱা লেটেষ্ট ভিডিঅ' নটিফিকেশ্যন সকলো আগত পোৱাৰ বাবে